তো হেল্ল' বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। তো আজি মই লৈছোঁ আপোনালোকৰ বাবে এটা গুড নিউজ। গুড নিউজটো হ'ল যে অসমত নতুনকৈ আৰম্ভ হ'ল অৰুন্ধতী স্বৰ্ণ আঁচনি। আৰু এই আঁচনিত যদি আপোনালোকে আবেদন কৰে তেনেক্ষেত্ৰত কিন্তু আপোনালোকে আপোনাৰ বেংকত ডাইৰেক্ট লাভ কৰিব 40,000 কোটি টকা। আৰু এইটো নতুনকৈ আৰম্ভ হৈছে অৰুন্ধতী স্বৰ্ণ আঁচনি। আৰু এইটো আঁচনিত আপোনালোকে আবেদন সোনকালে কৰি লওক। ইয়াতে কিন্তু সকলোৱে কিন্তু কৰিব নোৱাৰিব, ইয়াতে অকল মহিলাসকলেহে ইয়াতে আবেদন কৰিব পাৰিব, ইয়াতে পুৰুষসকল কিন্তু নোৱাৰিব। তো যিসকল নতুনকৈ বিবাহিত হৈছে সেই সকল মহিলাইহে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব, ইয়াতে অন্যথা কিন্তু বেলেগে নোৱাৰিব। আৰু আপোনাৰ বয়স হ'ব লাগিব 18 পৰা 21 বছৰলৈকে, তেতিয়াহে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। আৰু এইটো আবেদন কৰাৰ পিছত কিন্তু আপোনালোকে আপোনাৰ বেংকত ডাইৰেক্ট লাভ কৰিব 40,000 কোটি টকা। এইটো চৰকাৰৰ ফালৰ পৰা এইটো উপহাৰ হিচাপে আপোনালোক দিয়া হ'ব। তো ইয়াতে আপোনালোকে কেনেকৈ আবেদন কৰিব আৰু লগতে কি কি নথিপত্ৰ দিব লাগিব A to Z আজিৰ এইটো ভিডিঅ'ত জনাই দিয়া হ'ব। তো ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। চোৱাৰ পিছত আপোনালোকে নিজেই ঘৰত বহি থাকি আপোনালোকে কিন্তু আবেদন কৰিব পাৰিব। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ভিডিঅ'টো আৰম্ভ কৰাৰ আগত মোৰ এটাই ৰিকুৱেষ্ট, যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অন কৰি দিব। আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব। তো সৰ্বপ্ৰথম আপোনালোকে এইখন পেজত আহিব লাগিব। আৰু এইখন পেজৰ লিংক মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দিয়া থাকিব, তাতে ক্লিক কৰি দিয়াৰ আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো প্ৰথমতে ভিডিঅ'টো চাই লওক, চোৱাৰ পিছত আপোনালোকে আবেদন কৰিব। তো এইখন পেজত অহাৰ পিছত আপোনালোকে এইখন পেজ ডেস্কটপ ছাইড কৰি ল'ব। তো চাওক ইয়াতে লিখা আছে অৰুন্ধতী স্বৰ্ণ আঁচনি, আপুনি চাব পাৰিছে। ইয়াৰ পিছত আপোনাৰ চাওক ইয়াতে নাগৰিকৰ সেৱাসমূহ। তো ইয়াৰ পিছত ইয়াতে 3টা অপশ্যন আছে, অনলাইন আবেদন আৰু স্থিতি নিৰীক্ষণ। ইয়াৰ পিছত আপোনালোকে তাৰিখ পুনৰ নিৰ্ধাৰণ, তো আপোনাৰ চাব পাৰিছে। এতিয়া আপোনাৰ চাওক স্ক্ৰল ডাউন কৰিব, স্ক্ৰল ডাউন কৰি ইয়াতে বহুতকেইটা অপশ্যন দিয়া আছে, চাওক আপোনাৰ চাব পাৰিছে সবিশেষ, যোগ্যতা, আৱশ্যকীয় নথিপত্ৰ, ইয়াৰ পিছত আবেদন প্ৰক্ৰিয়া। তো ইয়াতে আপোনালোকে সকলো ডিটেইলছ দিয়া আছে, তো আপোনালোকে ইয়াতে ভালকৈ পঢ়ি চাব। তো ইয়াত আবেদন কৰিব লগা হ'লে চাওক ইয়াতে প্ৰথমতে চাওক অনলাইন আবেদন। তো এতিয়া আপোনালোকে অনলাইন আবেদনত ক্লিক কৰি দিব। তো অনলাইন আবেদনত ক্লিক কৰি দিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো চাওক এইখন ফৰ্ম আপোনালোকে ইয়াতে ফিল কৰিব লাগিব। তো প্ৰথমতে চাওক ইয়াতে ওপৰত লিখা আছে অৰুন্ধতী স্বৰ্ণ আঁচনিৰ যোগ্যতা। তো ইয়াতে লিখা আছে চিহ্ন ক্ষেত্ৰৰ বাধ্যতামূলক, যিসকলত ৰঙাকৈ ষ্টাৰ মাৰ্ক দিয়া আছে তো সেইসকল কিন্তু আপোনালোক ফিল কৰিবই লাগিব, এইটো মেণ্ডেটৰী হয়। তো চাওক প্ৰথমতে আপোনাৰ চাওক ইয়াতে সামাজিক সম্প্ৰদায়টো আপোনালোকে ইয়াতে ছিলেক্ট কৰিব লাগিব। যেতিয়া আপোনালোকে ছ'চিয়েল কমিউনিটি আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত চাওক ইয়াতে আপোনালোকে 2টা অপশ্যন পাব, ট্ৰাইবছ কমিউনিটি, ইয়াৰ পিছত চাওক আদাৰ্ছ। তো আপোনালোকে কোনটো হয় আপোনালোকে ইয়াতে ছিলেক্ট কৰি ল'ব। তো লোৱাৰ পিছত চাওক ইয়াতে আপোনালোকে পৰিয়ালৰ বছৰেকীয়া আয়, এতিয়া আপোনালোকে এণ্টাৰ এনুৱেল ফেমিলি ইনকাম। তো এতিয়া আপোনালোকে ফেমিলি ইনকামটো দিব লাগিব, আপোনাৰ বছৰি ইনকাম কিমান হয় সেইটো আপোনালোকে ইয়াতে দিব লাগিব। তাৰপিছত চাওক ইয়াতে আপোনালোকে আপোনাৰ বিশেষ বিবাহ আইন 1954-ৰ অধীনত পঞ্জীয়ত হয়নে, তো আপোনালোকে ইয়াতে ইয়েছ আৰু ন' আছে, তো আপোনালোকে ইয়াতে ইয়েছ ছিলেক্ট কৰি ল'ব। তাৰপিছত ইয়াতে লিখা আছে ইয়াৰ আপোনাৰ প্ৰথম বিবাহ হয়নে, তো ইয়াতে আপোনালোকে ইয়েছ ছিলেক্ট কৰি ল'ব, ন' ছিলেক্ট নকৰিব, আপোনালোকে ইয়াতে ইয়েছ ছিলেক্ট কৰিব। তাৰপিছত চাওক ইয়াতে আপুনি অতি কমেও HSLC অথবা সম পৰ্যায়ৰ পৰীক্ষা অৱতীৰ্ণ হয়নে, তো আপোনালোকে ইয়াতে কিন্তু ইয়েছ ছিলেক্ট কৰিব, ন' ছিলেক্ট কৰিলে কিন্তু আপোনালোকে পইচাটো লাভ নকৰিব, আপোনালোকে ইয়াতে ইয়েছ ছিলেক্ট কৰি ল'ব। তাৰপিছত চাওক ইয়াতে জিলাৰ নাম, তো এতিয়া আপোনালোকে ডিষ্ট্ৰিক্ট নামটো আপোনালোকে ইয়াতে দিব, নিজৰ ডিষ্ট্ৰিক্টটো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত চাওক ইয়াতে উপপঞ্জীয়ক, আপোনাৰ চাব পাৰিছে, যেতিয়া আপোনালোকে ইয়াতে ডিষ্ট্ৰিক্টটো ইয়াতে ছিলেক্ট কৰিব, ছাপ'জ মই এইটো এক্সাম্পল হিচাপে আপোনালোক দেখাই দি আছোঁ। তো যেতিয়া আপোনালোকে ইয়াতে আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব, ছিলেক্ট কৰাৰ পিছত যেতিয়া আপোনালোকে চুইচ SRত ক্লিক কৰিব, ক্লিক কৰাৰ পিছত এনেকুৱাকৈ আহি যাব, তো আপোনাৰ কোনটো হয় সেইটো আপোনালোকে ইয়াতে ছিলেক্ট কৰি ল'ব। তাৰপিছত চাওক এতিয়া আপোনালোকে আবেদনকাৰীৰ বিৱৰণ, তো এতিয়া আপোনালোকে আবেদনকাৰীৰ বিৱৰণটো দিব লাগিব। তো প্ৰথমতে আপোনাৰ আবেদনকাৰীৰ কইনাৰ নাম, তো আপোনালোকে ইয়াতে কইনাৰ নামটো দিব লাগিব। তো আপোনাৰ ইয়াতে কিন্তু ল'ৰাই কিন্তু ইয়াতে আবেদন কৰিব নোৱাৰিব, ইয়াতে অকল মহিলা ছোৱালীসকলেহে ইয়াতে আবেদন কৰিব পাৰিব। তো ইয়াতে আবেদনকাৰীৰ কইনাৰ নামটো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত চাওক ইয়াতে দৰাৰ নাম, এতিয়া আপোনালোকে আপোনাৰ হাজবেণ্ডৰ নামটো আপোনালোকে ইয়াতে দিব লাগিব, দৰাৰ নামটো আপোনালোকে ইয়াতে দিব লাগিব। তো আপোনাৰ দৰাৰ নামটো ইয়াতে দি দিব। আৰু যে আপোনালোকে এই নামটো যে দিব, কইনাৰ নামটো যে আপোনালোকে দিব, আপোনাৰ বেংক একাউণ্টত যেনেকুৱাকৈ নামটো আছে ঠিক তেনেকুৱাকৈ কিন্তু আপোনালোকে ইয়াতে দিব, নহ'লে কিন্তু আপোনালোকে পিছত এইটো ছাবমিট নহ'ব। তো আপোনাৰ বেংক একাউণ্টত যদি আপোনাৰ ভুল নামো আছে তো আপোনালোকে সেই ভুল নামটোৱে আপোনালোকে ইয়াতে দি দিব, কাৰণ আপোনাৰ বেংকৰ ডিটেইলছটো দিব লাগিব, সেইকাৰণে আপোনালোকে ইয়াতে বেংকত যিটো নাম দিয়া আছে সেই নামটোহে আপোনালোকে ইয়াতে দি দিব। ইয়াৰ আগত কিন্তু আপোনালোকে কিন্তু ছাবমিট কৰিব নোৱাৰিব। তাৰপিছত চাওক ইয়াতে আপোনালোকে আবেদনকাৰীৰ পিতৃৰ নাম, তো এতিয়া আপোনাৰ কইনাৰ পিতৃৰ নামটো আপোনালোকে ইয়াতে দিব লাগিব, ফাদাৰ্ছ নেমটো আপোনালোকে ইয়াতে দিব লাগিব। তো আপোনাৰ দেউতাৰ নামটো দি দিব। তাৰপিছত এতিয়া কইনাৰ মাকৰ নামটো আপোনালোকে ইয়াতে দিব লাগিব। চাওক ইয়াতে আবেদনকাৰী মাতৃৰ নাম, তো আপোনাৰ নামটো ইয়াতে দি দিব, মাকৰ নামটো দি দিব। তাৰপিছত চাওক ইয়াতে আবেদনকাৰীৰ ঠিকনা, এতিয়া আপোনালোকে কইনাৰ ঠিকনা এড্ৰেছটো আপোনালোকে ইয়াতে দিব লাগিব, ফুল এড্ৰেছটো আপোনালোকে ইয়াতে দি দিব। তাৰপিছত ইয়াতে পিনকোড, তেতিয়া আপোনালোকে পিনকোডটো ইয়াতে দি দিব। তো আপোনাৰ এৰিয়া পিনকোডটো, পোষ্ট অফিচৰ যিটো পিনকোড, সেই পিনকোডটো আপোনালোকে ইয়াতে দি দিব। তারপিছত ইয়াতে বিবাহ নিবদ্ধ সম্পূর্ণ করা কার্যালয়, এতিয়া আপনাকে মেরিজ রেজিস্ট্রেশন অফিসটো আপনাকে ইয়াতে দিব লাগিব। তো আপনার কোনটো মেরিজ রেজিস্ট্রেশন অফিস হয়, সেই অফিসের নামটো আপনাকে ইয়াতে দিব লাগিব। তো আপনাকে ইয়াতে দি দিব। তারপিছত ইয়াতে বিবাহ নিবদ্ধ সম্পূর্ণ করা বিষয়ের নাম, এতিয়া আপনাকে বিবাহ কোনে আপনার পাতি দিছে সেইটো আপনাকে ইয়াতে দিব লাগিব। তো চাগে ইয়াতে বিষয়ের নাম, সম্পূর্ণ করা বিষয়ের নাম, যে আপনার বিবাহটো যে সম্পূর্ণ করেছে সেই নামটো আপনাকে ইয়াতে দিব লাগিব। তো আপনাকে ইয়াতে দি দিব। তারপিছত ইয়াতে বিবাহ নিবদ্ধ সম্পূর্ণ করা প্রমাণপত্র নম্বর, তো এতিয়া আপনাকে রেজিস্ট্রেশন নম্বরটো দিব লাগিব। তো মেরিজ রেজিস্ট্রেশন সার্টিফিকেটত আপনার নাম্বারটো পাই যাব, সেই নাম্বারটো আপনাকে ইয়াতে দি দিব। তারপিছত ইয়াতে বিবাহ নিবদ্ধ সম্পূর্ণ করা তারিখ, তো এতিয়া আপোনালোকে ইয়াতে আপনার কিমান তারিখত আপনার বিবাহিত হয়েছে, বিয়া হয়েছে, সেই বিয়া হওয়ার ডেটটো আপনাকে ইয়াতে দিব লাগিব। মেরিজ ডেটটো আপনাকে ইয়াতে দি দিব। তারপিছত ইয়াতে আবেদনকারীর জন্ম তারিখ, তো এতিয়া আপনার কইনার ডেট অফ বার্থটো আপনাকে ইয়াতে দিব লাগিব। তো আপনার কইনার ডেট অফ বার্থটো ইয়াতে দি দিব। তারপিছত ইয়াতে দৰাৰ জন্ম তাৰিখ, এতিয়া আপোনাৰ হাজবেণ্ডৰ বা দৰাৰ যিটো ডেট অফ বাৰ্থ, সেই ডেট অফ বাৰ্থটো আপোনাক ইয়াতে দিব লাগিব। তো আপোনাৰ হাজবেণ্ডৰ ডেট অফ বাৰ্থটো ইয়াতে দি দিব। তাৰপিছত ইয়াতে আবেদনকাৰীৰ ইমেইল, যদি আপোনাৰ ইমেইল আইডি যদি দিব বিচাৰে দিব, আৰু যদি নাই আপোনালোকে নিদিলেও হ'ব, কাৰণ ইয়াতে ষ্টাৰ মাৰ্ক দিয়া নাই। তাৰপিছত ইয়াতে আবেদনকাৰীৰ মোবাইল নম্বৰ, এতিয়া আপোনালোকে মোবাইল নম্বৰটো ইয়াতে দি দিব। তো এইটো ফিল কৰাৰ পিছত এতিয়া আপোনালোকে স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰি ইয়াতে আবেদনকাৰীৰ বেংকৰ বিৱৰণ, এতিয়া আপোনালোকে এইটো বেংকৰ যিটো ডিটেইলছ, সেই ডিটেইলছটো আপোনালোকে ভালকৈ দিব, কারণ আপনার পয়সাটো এই ব্যাংকত ডাইরেক্ট সোমাব 40,000 টাকাটো। তো আপনাকে ইয়াতে ভালকে ব্যাংকর ডিটেইলসটো দি দিব। তো প্রথমতে আপনাদের চাই ইয়াতে IFSC কোড, তো আপনার ব্যাংকর IFSC কোডটো আপনাকে ইয়াতে দিব লাগিব। আপনার ব্যাংক পাসবুক আপনাকে পাই যাব, সেই পাসবুকের পৰা চাই কিনে আপনাকে ইয়াতে IFSC কোডটো দি দিব। IFSC কোডটো দিয়াৰ পিছত কিন্তু ইয়াতে অটোমেটিক ব্যাংকৰ নামটো আহি যাব, আৰু শাখাৰ নামটো ইয়াতে আহি যাব, ব্রাঞ্চ নেমটো অটোমেটিক আহি যাব, যেতিয়া আপনাকে IFSC কোডটো ইয়াতে দি দিব। তো তারপিছত চাই ইয়াতে আপোনাক দিব লাগিব এতিয়া আপোনাৰ আবেদনকাৰীৰ নাম, তো আপোনাৰ পাছবুকত যেনেকুৱাকৈ নামটো আছে আপোনাক ইয়াতে দিব লাগিব, আপোনাক ইয়াতে দি দিব। তাৰপিছত ইয়াতে লাষ্ট আবেদনকাৰীৰ বেংকৰ একাউণ্ট নম্বৰ, তো এতিয়া আপোনালোকে একাউণ্ট নম্বৰটো এইটো বক্সত দিব লাগিব। তো আপোনাৰ ভালকৈ একাউণ্ট নম্বৰটো ইয়াতে দি দিব। তো দিয়াৰ পিছত আপোনাক স্ক্ৰল ডাউন কৰিব। তো স্ক্ৰল ডাউন কৰি চাই ইয়াতে এটা বক্স দিয়া আছে, আপোনাক চাব পাৰিছে। তো এই বক্সত আপোনাক ইয়াতে ক্লিক কৰি দিব এনেকুৱাকৈ। তাৰপিছত চাই ইয়াতে কেপচা, এতিয়া আপোনাক কেপচাটো ফিল কৰিব লাগিব। তো চাই ইয়াতে এনেকুৱাকৈ আহিব। তো আপোনালোকে ভালকৈ চাই আপোনালোকে ইয়াতে কেপচাটো ইয়াতে দি দিব। দিয়াৰ পিছত আপোনালোকে চাই ইয়াতে সাবমিট বটনত ক্লিক কৰি দিব। তো মই এইটো ফিল কৰি আপোনালোকক নেক্সট ষ্টেপটো দেখাই দি আছোঁ। তো সাবমিট বটনত ক্লিক কৰি দিয়াৰ আপোনাৰ সন্মুখত এনেকুৱাকৈ এটা মেছেজ আহিব। চাই ইয়াতে লিখা আছে ইয়'ৰ এপ্লিকেশ্যন ৰেজিষ্টাৰ ছাকচেছফুলি উইথ ৰেজিষ্টাৰ নম্বৰ এইটোৱে। তো এতিয়া আপোনালোকে চাই ইয়াতে অ'কে বটনত ক্লিক কৰি দিব। তো অ'কে বটনত ক্লিক কৰি দিলে আপোনাৰ সন্মুখত এনেকুৱাকৈ পেজটো অ'পেন হ'ব। তো চাই ইয়াতে সকলো ডিটেইলছ দিয়া থাকিব। তো আপোনালোকে ভালকৈ চাব পাৰিছে। তো এতিয়া আপোনালোকে এইখন পেজ, আপোনালোকে এই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ইয়াতে প্ৰিণ্ট কৰি ৰাখি থ'ব লাগিব। চাগে ইয়াতে ওপৰত লিখা আছে প্লিজ ৰিটাৰ্ণ প্ৰিণ্ট আউট অফ এপ্লিকেশ্যন ফৰ্ম। তো আপোনালোকে এইখন ফৰ্ম আপোনালোকে প্ৰিণ্ট আউট কৰি ৰাখি থ'ব লাগিব। তো চাগে ইয়াতে লিখা আছে এপ্লিকেশ্যন ফৰ্ম আসাম অৰুন্ধতী স্কিম। তো ইয়াতে আপোনালোকে এপ্লিকেশ্যন নম্বৰটো ইয়াতে দিয়া থাকিব, আৰু আপোনাৰ যি যি আপোনালোকে ফিল কৰিছে সেইটো আপোনালোকে ইয়াতে দিয়া থাকিব। আপোনালোকে এইখন ফিল কৰি ৰাখি দিব, পিছত আপোনাক এইখন লাগিব। তো চাগে ইয়াতে প্ৰিণ্ট কৰিব লগা আছে, ইয়াতে ছাইডত দিয়া আছে প্ৰিণ্ট বুলি এটা অপশ্যন দিয়া আছে। আপোনালোকে প্ৰিণ্টত ক্লিক কৰি দিব। প্ৰিণ্টত ক্লিক কৰাৰ পিছত আপোনালোকে এইখন পেজ প্ৰিণ্ট কৰি ৰাখি থৈ দিব। তো এনেকুৱাকৈ কিন্তু আপোনালোকে নতুন যিবোৰ বিবাহিত হৈ আছে বা বিবাহিত হৈছে, আপোনাৰ হোক বা আপোনাৰে হোক বা আপোনাৰ ঘৰৰ সিষ্টাৰৰ হোক, যদি আপোনাৰ কাৰোবাৰ বিয়া পাতিছে বা আপোনাৰ ব্ৰাদাৰৰ যদি বিয়া হৈছে বা বিয়া পাতিছে, তেনেক্ষেত্ৰত কিন্তু আপোনালোকে এই কইনাজনৰ নামত আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। যদি আপোনাক 40,000 টকাটো যদি আপোনালোকে ল'ব বিচাৰে, তেনেহ'লে আপোনালোকে ইয়াতে আবেদন কৰিব পাৰিব। আৰু আবেদন কৰাৰ প্ৰক্ৰিয়া একদম সহজ, আপোনালোকে একো দিব নালাগে। আপোনাৰ জাষ্ট বেংক একাউণ্টৰ ডিটেইলছটো দিলেই আপোনালোকে কিন্তু ইয়াতে লাভ কৰিব পাৰিব 40,000 কোটি টকা। তো এনেকুৱাকৈ আবেদন কৰিব। তো আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে। যদি ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক কৰিব, আৰু যদি মোৰ চেনেলত নতুন হৈ আছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আৰু কাষত থকা বেল আইকনটো অন কৰি দিব, আৰু এইটো ভিডিঅ' আপোনাৰ বন্ধু বান্ধৱীসকলৰ ওচৰত হোৱাটছআপত, ফেচবুকত যিমান পাৰে আপোনালোকে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।